Namaskar, moi hewali, apnaluk hokoluke, moi channel, hewali huba, the fragrance of night queen YouTube channel, dule apnaluk hokoluke, akobar, sagatam janaisu. Aji moi loya hisu the delicious chicken afghani recipe to. Itu bohute doi chicken buliu koi, moi okoman twisty, ghorte manabulu sesta kurisu, arbabilu, apnaluk hokoluke, share kuru. আহা কৰো আপোনালোকে ৰেচিপিটো চাই নিশ্চয় ভাল পাব আৰু এবাৰ ঘৰত ট্ৰাই কৰিবলৈ নেপাহৰিব আৰু মোক জনাবলৈ নেপাহৰিব যে খাই কেনেকুৱা লাগে তেন্তে হলে দেৰি নকৰি বলক আজি ভিডিওটো আৰম্ভ কৰো ইয়াৰ বাবে আমাক লাগিব তিনিটা পিয়াজ দহটামান জলকীয়া লৈছো মই যিহেতু আমি অকণমান জলা বেছি খাওঁ আপোনালোকে বিচাৰিলে অলপ কমাইও দিব পাৰিব দহ বাৰ ফুটামান নহৰু আধা ইঞ্চি আদা এক চামুচ গৰম মছলা মই অকণমান গৰমাই থেতালি লৈছোঁ এক চামুচ জালুক এক চামুচ জিৰা গুড়া আৰু এক চামুচ ৰেড চিলি পাউডাৰ এই গোটেই মছলাখিনি মই এক কেজি মাংসৰ জোখত লৈছোঁ আপোনালোকৰ যদি মাংসৰ পৰিমাণ কম বা বেছি হয় কম বেছি কৰিব পাৰে তাৰপিছত আমাক আমি লৈছোঁ পোন্ধৰটামান কাজু ডাঙৰ চামুচেৰে তিনি চামুচ দৈ আৰু সেই ডাঙৰ চামুচখনৰ জোখাৰে এক চামুচ ক্ৰীম লৈছোঁ দৈ মই ডায়েৰীৰ পৰা লোৱা দৈয়ে ব্যৱহাৰ কৰিছোঁ এতিয়া এই গোটেই মছলাখিনি গোটা মছলাখিনি মই এটা পেষ্ট বনাই লৈছোঁ আৰু সেই পেষ্টখিনি মই মাংসখিনিত এড কৰি দিছোঁ এতিয়া মই তাত এড কৰিছোঁ নিমখ নিমখ আপোনাৰ নিজৰ আন্দাজমতে দিলেই হ'ল পিছত যদি কম যেন পায় আৰু অকণমান এড কৰিব পাৰিব তাৰপিছত ইয়াত এড কৰিছোঁ জালুকৰ গুড়া এক চামুচ জিৰা গুড়া এক চামুচ ৰেড চিলি পাউডাৰ এক চামুচ আৰু গৰম মছলাখিনি আধা চামুচ দিছোঁ আধা চামুচ পিছত দিবৰ বাবে থৈ দিছোঁ আৰু ইয়াত এড কৰিছোঁ এই গোটেই ডাঙৰ চামুচেৰে তিনি চামুচ দৈ আৰু ডাঙৰ চামুচেৰে এক চামুচ ক্ৰীম এতিয়া এই গোটেই মিশ্ৰণখিনি মই ভালদৰে মিক্স কৰি ল'ম মাংসখিনিৰ সৈতে যিহেতু মই কাঁহৰ বাচন ব্যৱহাৰ কৰিছিলোঁ কাঁহৰ বাচনত দৈ দি থৈ দিলে কহ ধৰিব পাৰে সেইকাৰণে মই এটা ষ্টীলৰ বাচনলৈ ট্ৰান্সফাৰ কৰি লৈছোঁ এতিয়া ইয়াৰ ওপৰত মই দিম ডাঙৰ চামুচেৰে দুচামুচ মিঠাতেল আৰু অকণমান এচিটামান নেমু চেপি দিম আৰু এই গোটেইখিনি মই ঢাকি ফ্ৰিজ কৰি থ'ম দুঘণ্টাৰ বাবে মেৰিনেট কৰি মই ফ্ৰিজ কৰি থৈ দিম এতিয়া চাওক দুঘণ্টাৰ পাছত মই এয়া মাংসখিনি লৈ আহিছোঁ মই মাংসখিনি মছলাখিনিৰ পৰা অলপ বেলেগকৈ উলিয়াই লৈছোঁ এতিয়া এই মাংসখিনি অলপ অলপকৈ মই কেৰাহীত ফ্ৰাই কৰি ল'ম মাংসখিনি ভাজোঁতে মই অলপ ৰঙচুৱাকৈ ভালদৰে ভাজি লৈছোঁ যিহেতু পাছত মছলাখিনি দি বেছি সময় ভাজিব নোৱাৰিম তলত লাগি যাব গতিকে অলপ ভালদৰে মিডিয়াম ফ্লেমত মই ভাজি আছোঁ এয়া চাওক মোৰ মাংসখিনি এতিয়া ধুনীয়াকৈ এটা কালাৰ চেঞ্জ কৰিছে এতিয়া ধুনীয়া কালাৰ এটা আহিছে এনেদৰেই মই গোটেই মাংসখিনি ভাজি লৈছোঁ ইয়াৰ পিছত মই ইয়াত মেৰিনেট কৰি থোৱা মছলাখিনি এড কৰি দিলোঁ মই মেৰিনেট কৰা মছলাখিনি এড কৰা ভিডিঅ'কণ কৰা নহ'লে মছলাখিনি এড কৰি অকণমান ভাজি লৈছোঁ
তার পাছত মই তাত গৰম পানী এড কৰিছো চাব পানী যাতে বহুত বেছি নিদিয়ে কাৰণ এটো অলপ গ্ৰেভি টাইপৰ হে হয় বহুত বেছি পনিয়া জুলিয়া নিচিনা নহয় যেতিয়া পানীখিনি উতলি অলপ কমা যেন লাগিব তাত আমি এড কৰিম কচুৰি মেথি অলপমান ক্ৰাশ কৰি ওপৰত দি দিম আৰু সেই এক চামুচৰ যে আধা চামুচ থৈ দিছিলোঁ গৰম মচলা সেইখিনি এড কৰিম এড কৰি এতিয়া আৰু অলপ সময় উতলাম উতলি যেতিয়া তেলখিনি ওপৰত বিৰিঙি যাব সেইটোৱে হৈছে আমাৰ জোখটো তেতিয়াই আমি গেছৰ ফ্লেমটো অফ কৰি ঢাকি থৈ দিম থৈ দিয়াৰ আধা ঘণ্টাৰ পাছত আপোনালোকৰ ডিলিচিয়াছ চিকেন আফগানি খাবলৈ ৰেডি হৈ গ'ল এইটো আপুনি ৰুটি প্লেইন ৰাইচ বা পোলাও যিকোনো লগতে পৰিৱেশন কৰিব পাৰে ভিডিঅ'টো চাই যদি ভাল পালে তেন্তেহ'লে লাইক এটা কৰিবলৈ নাপাহৰিব আৰু যদি মোৰ চেনেলত আপোনালোক নতুন তেন্তেহ'লে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল বাটনটো দবাই দিব যাতে মোৰ নতুন নতুন ভিডিঅ' ন'টিফিকেশ্যনটো মই আপলোড কৰাৰ লগে লগে আপোনালোকে পাই যায় ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ